টিংখঙৰ ভিতৰত সোমাই থকা দুৰ্লভ গগৈ এটা পেৰেটো ইণ্ডাষ্ট্ৰী চলি থকা ইনোভেশ্যনৰ বাপ চায়েন্স ইজ নাথিং বাট এপ্লিকেশ্যন অফ কমন চেন্স সেইটো উদাহৰণ যাব লাগিলে জিয়া জাগতা বুলি কয় যে একদম জীৱন্ত লেবৰেটৰী হ'ল দুৰ্লভ গগৈৰ ঘৰখন আহি পালো টিংখাং থমন গাঁও হয় এইখন আৰু এয়া হৈছে নীলোৎপল নমস্কাৰ দেউতা পুৰস্কাৰ পাইছে ন মানে ৰাষ্ট্ৰপতি পুৰস্কাৰ পাইছে 2019ত আৰু আপোনাৰ দুটা পেটেণ্টো আছে এনেকুৱা টাইপৰ মেচিন এতিয়া বনাবলৈ পাৰিছে নিজে ইনভেনশ্যন কৰিছে বহুত ইনস্পায়াৰিং কথা হয় মোৰ কাৰণে আৰু বহুতৰ কাৰণে হ'ব চাগে আৰু সেইকাৰণে নীলোৎপলক মোৰ ফালৰ পৰা আৰু আপোনালোকৰ ফালৰ পৰা এটা চেলিউট পেটেণ্টৰ চাৰ্টিফিকেট যোনটো মেচিন আপোনালোকক মই বাহিৰত দেখালোঁ সেই ষ্টিমাৰটোৰে এখন পেটেণ্ট হয় ডিব্ৰুগড়ত আৰু মোৰ লগত আছে এইফালে দুৰ্লভ গগৈ দা আৰু এইফালে নীলোৎপল তেখেতৰ পুত্ৰ আৰু আমি আছো এটা ফেক্টৰীত তেখেতলোকৰ ফেক্টৰীত য'ত মেচিন বনায় আপোনালোকক গোটেইখিনি দেখাম মেচিন কেনেকৈ কি বনাই আছে এইফালে দেখা পাইছে আপোনাৰ মেচিন